गाइस वेलकम बैक माय यूट्यूब चैनल अगेन आरो আজি মই গৈ আছো বগামাটি কলেজৰ পৰা মানে কলেজৰ পৰা পিকনিক খাবলৈ গৈ আছো বগামাটি আৰু ভিতৰত আছে স্যার মেম হতে সিনিয়ৰ দাদা ভাই হতে আৰু বন্ধু-বান্ধৱী সকল ফাইনালি আহি পালো বক এতিয়া আমি তো ৰখিলো ইয়াতে অলপমান ব্ৰেকফাষ্ট আৰু আমাৰ ইবিলাক পিছিবানে আছে মহাকবিলাগে মহাকয়ে আমি এতিয়া খাই আছো বকত চাহ আৰু এই পাৰাটা আছে আৰু ইপিনে আছে আমাৰ হিৰো দুটা সো খোৱা বোৱা হৈ গ'ল এতিয়া ওলালো যাব আকৌ বগামাটি গৈ আছো বগামাটি আৰু ওলালো এগেইন যাত্ৰা আৰম্ভ কৰি দিলোঁ আৰু আমি গৈ আছো গোৱালপাৰাৰ পৰা আৰু ইয়াৰ পৰা বগামাটি কমেও 200 কিলোমিটাৰ হয় তো 5-6 ঘণ্টা জাৰ্ণি হ'ব আজি আৰু এতিয়া আমি আহি পালোঁ জালুকবাৰী মানে গুৱাহাটী আৰু এতিয়া আমি আহি পালোঁ গড়েশ্বৰ আৰু ইয়াৰ পৰা বগামাটি আছে 30 কিলোমিটাৰ তো বেছি দূৰ নাই গৈ পামেই আৰু বগামাটি আৰু তাৰপিছত হ'ব ফুল এনজয়মেণ্ট আৰু ফাইনেলি পাই গ'লোঁ আহি আহি বগামাটি এণ্ট্ৰি গেট আৰু আৰু চোৱাৰ আগতে ইয়াতে ল'ব লাগিব এণ্ট্ৰি টিকেট আৰু তাৰপিছত ভিতৰলৈ যাবলৈ দিব তো ল'লোঁ আমি তো এতিয়া বলক বলক বগামাটি আৰু আমি এণ্ট্ৰি গেটৰ পৰা প্ৰায় 2 কিলোমিটাৰ আহিলোঁ কিন্তু ইয়াৰ পৰা গাড়ী বহুত যাম তো আগলৈ নিব নোৱাৰি গাড়ীবিলাক ফাইনেলি বহুত কষ্ট হ'ল কষ্ট হ'লেও মানে চালোঁ কি কি হয় দেখা পালোঁ বগামাটি বগামাটিও আছে মিছা ক'লে কি হ'ব কিন্তু ফাইনেলি আহি পালোঁ বগামাটি কিন্তু এটা বহুত বেয়া কথা হৈ গ'ল তো ইদি যাব লাগে বগামাটি আৰু 2 কিলোমিটাৰমান আছে কিন্তু বহুত গাড়ী চ' যাব নোৱাৰে তো তাৰ কাৰণে গাড়ীবিলাক ইয়াতে থ'ব লগা হ'ল আৰু এতিয়া আমি খোজকাঢ়ি গৈ আছোঁ গৈ পামে আৰু চাগে চ' ইয়াৰ পৰা গাড়ী বহুত যাম তো কিমান দূৰ লাগিছে গাড়ী যাম চাই গৈ আছোঁ আমি দেখা পাম মাই গড গাড়ী চাওক গাড়ীয়ে গাড়ী একদম বহুত গাড়ী আহিছে গাড়ী চাওক গাড়ী বহুত গাড়ী আছে ছানডে কাৰণে আহিছে নেকি নাজানো আৰু এনেও জানুৱাৰী তো পিকনিক চলি আছে বহুত গাড়ী চাওক ৰা মাটামাটি গাড়ী একদম কি কবি আৰু গাড়ী থ'বলৈ একদম জাগা নাই গাড়ী যিমান মানুহো কিমান চাওক মানুহ চবফালে পিকনিকে পিকনিক চলি আছে সিফালে পূৰা ডান্স মানুহ চাওক মানুহ চব মানুহবিলাকে খালে তেওঁলোকে জুৰি আহিছে আৰু আমি বহুত দূৰৰ পৰা আহিছোঁ চ দেৰি হৈ গ'ল তো মানুহবিলাক গৈ আছে আৰু আমি আহি পালোঁ এতিয়া আৰু আমি ইয়ালৈ আহোঁতে বাজি গ'ল 2টা তো গোৱালপাৰাৰ পৰা আহিছোঁ চ দেৰি বহুত হৈ গ'ল তো আগত আছিলে গাড়ী আৰু ইফালে আছে বাইক আৰু বাইক চাওক বাইক কিমান আছে বহুত আছে আৰু এইটো হৈছে বগামাটি বজাৰ তো ভিতৰলৈ গৈ আছোঁ এতিয়া মানুহ বহুত কমলা দেখোন তো বজাৰৰ পৰা আহি কিনে ইফালে আহিলোঁ ইপাৰে ইফালে এটা মন্দিৰ আছে চাগে বড়োসকলৰ আৰু ইয়াতে কিবা লিখা আছে বড়ো ভাষাৰে জয় আপা বুঢ়াই বাথু তো মন্দিৰৰ নামটো চাগে তো গৈ আছোঁ আগত এইটো কিবা দেখা পাই আছোঁ অলপ অলপ আৰু এইটোৱে মন্দিৰটো তো পূজাৰীজনে পূজা কৰি আছে চাব পাৰে আৰু এইবিলাকৰ ৱালবিলাকত কিবা পিকচাৰ আছে দেখা পাইছে আপোনালোকে এইবিলাক চাগে এইটোৱে তেওঁলোকৰ দেৱতাটো আছিল নেকি
এতিয়া গৈ আছো আগত অলপ তো ইপিনে আছে অলপ পানী আছে সরনাদেব তো তাতে গৈ আছো সাবলে আৰু ইফালে কৰি আছে জিপ লাইন তো ময়ো গৈ আছোঁ অলপ পিছত কৰিবলৈ জিপ লাইন এতিয়া উঠিব লাগে জিপ লাইনত তো বহুকেইটা মানুহবিলাক উঠি আছে এই বাইদেউবিলাকে যাব এইবাৰ আৰু তাৰপিছত আহিব মোৰ বাৰী আৰু দাদাজনে পিন্ধাই আছে এইটো ছেফটিৰ কাৰণে কাৰণ এইটো পিন্ধি কিনে যাব পাৰে জিপ লাইন তো আগতে পিন্ধি লওঁ আৰু তাৰপিছত জিপ লাইন कैसा फील हो रहा है डर डर लग रहा है मेरा कोई बात नहीं आराम से यहाँ पे पकड़ना यहाँ पे नहीं यहाँ पे नहीं पकड़ना यहाँ पे पकड़ना आराम से তো অলপ ভয় ভয় লাগি আছে কারণ মই এবাৰ কৰা নাই এইটোৱে মোৰ প্ৰথম মানে আগতে কেতিয়াও কৰা নাছিলোঁ জিপ লাইন তো এইটোৱে মোৰ প্ৰথম হয় সো অলপ ভয় ভয়টো হাফটো আহি আছে কি হয় কি হয় আৰু জীৱনত প্ৰথমবাৰ উঠি চালোঁ জিপ লাইনত তো আপোনালোকে যদি কৰিব খোজে জিপ লাইন তো আহক বগামাটি আৰু কৰি যাওক জিপ লাইন এফালৰ পৰা আনফালে গৈ আছোঁ এতিয়া অ' মজা তো প্ৰথমতে পাহাৰৰ সিপাৰৰ পৰা ইপাৰে আহিলোঁ তো আৰু এতিয়া ইপাৰৰ পৰা সিপাৰে গৈ আছোঁ এতিয়া পাহাৰৰ চাইডৰ পিনে আহিলোঁ তো এইটো পাহাৰ এইটো বগা বগা পাহাৰ তো সেইকাৰণে বগা মাটি কৈছাগৈ আৰু এইবিলাকত মানুহবিলাকে ফটো উঠি আছে পিকনিক খাই আছে মানুহবিলাকত এইখিনিও বহুত মানুহ আছে এইখিনিও আছে হৈ গ'ল চোৱা মই এতিয়া যাবলৈ ওলালোঁ ঘৰত তো বাই বাই আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত অতি সোনকালে